বাছখন আহি পালে আমি গৈ আছোঁ যোৰহাট, তাত ইণ্টাৰ মেডিকেল কলেজ স্পৰ্টছ মিট আছে, সব বয়েজবোৰ ৰেডি হৈ গৈছে। ৰাজদীপ পেটুৱা, গল ব্লাডাৰ নাথাকা প্ৰাণী, এইটো আমাৰ সাপ, খেলিব গৈ আছে। ওই সুমিতে যে কৈছিল যে গুৱাহাটীৰ পৰা বৰপেটালৈ আহোঁতে কাজিৰঙা পায়, এই নিৰু যে গুৱাহাটী প্ৰথমবাৰ আহিছে সেইকাৰণে ভিডিঅ'। অ' চন, অ' চন, পাপা ইজ কলিং ইউ। এইটো আমাৰ আজমল, বিনুল, আইছিল মোৰ ইয়াতে ষ্টপ দ্য ট্ৰেইন পুল পুল টু ষ্টপ ট্ৰেইন পুল চেইন ৰাজীৱল কৈ দে কৈ দিলোঁ টু থ্ৰী পুলিচে পিটিব, বেয়া বেয়া দিব বে। পারভেজ, গুড মর্নিং, অল দ্য বেস্ট। রাজদীপ, তোমার কি আছে? এইখনে হ'ব চাগে বাছখন আমাক যোৰহাট মেডিকেল কলেজৰ পৰা আহিছে নিবলৈ। মই এইখনে হ'ব যোৰহাট মেডিকেল কলেজ দেখাই আছোঁ। এইখনতে বাকী আধা ৰাস্তাটো যোৱা হ'ব আৰু যোৰহাট। আমি দেখাই কি পাইম, তুই সুন্দৰ মানুহ। শ্বহীদ কুশল কোঁৱৰ পথ, গাৰ্লছবিলাক ইয়াতে নামি দিছে টাউনত মেডিকেল কলেজ থাকিব আৰু আমাৰ এইটো আমাক ৰাখিবলৈ আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিত। লগতে এটা কাম হ'ল, যোৰহাটৰ আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিও চোৱা হ'ল।
কি লাইনত গৈছে দেখিছো ৰে কিবা ভদ্ৰ কেতিয়া পৰা ওলাবা কেটা ব্ৰহ্মপুত্ৰ হস্তে চিনেমা এইটো থৈ না সিহঁতৰ জি এম চি নহয় ন সিহঁতে আসাম এগ্ৰিকালচাৰৰ কিবা কৰিছে ছাপৰ্টত কৰিছে কিবা এইটোত আছো মই অ ৰুম চাৰ্ভিচটো ভালে দিছে কিন্তু ন 8011 আমার রাজীবুল দাদা বেডিং ঠিক করে আছে ইয়েস রাজীব ইউ ক্যান ডু ইট ইয়েস ও নাইস স্টেটাস আগে আগে তেজপুৰ গৈ আছে এইটো আমাৰ প্ৰধান ইন্দা ধুনীয়া লাগিছে ন মুক্তাদিৰ ভাল লাগিছে এইটো ডিজে নাইট হ'ব ন এটা মজা সেইফালে হোষ্টেল আৰু প্লে'গ্ৰাউণ্ডবোৰ আছে তাতে আমাৰ খেলবোৰ হ'ব এইটোত এটা ট্ৰানজিশ্যন দিব লাগিব বুজিছা গোয়িং টু ডাইনিং হল ন
Yeah!
Thank you.
Go.
among all the events. Oh,
Joy! Joy!
FAAMC is in the back.